অমৃত মন্থন পদ মঙ্গলাচরণ। জয় জয় নিরঞ্জন জগতৰ জীৱ, প্ৰধান পুৰুষ ঋষি কেশ দাহিব, সদানন্দ দৈত্যাৰি দেহে বৰআতি দেৱ, কৃষ্ণৰ চৰণে মনে মই কৰোঁ সেৱ। নমো নমো মধুমূৰ সুৰ দাৰুণ, প্ৰণত পালক সৃষ্টি সংসাৰ কাৰণ। হে ৰাম যাক আৰাধন্ত হৰ, পুৰন্দৰ বিধি হৰিক স্মৰণে শোক আৰম্ভৰ সিদ্ধি। মাধৱৰ পাদ পদ্ম ধৰি হৃদয়ত, গুৰুৰ চৰণ মনে কৰি ৰুগত। মহাভাগৱত কথা অমৃত মথন, ভনিল শংকৰে ধৰি কৃষ্ণৰ চৰণ। জয় মহামুনি শুক ব্যাসৰত নৈ, সদায় আনন্দ যাৰ সমাধি হৃদয়। হে ৰাম যিটো যুগ বলে পৰি, ভিতৰ আগত সাত দিনে কৈলা বাস স্কন্দ ভাগৱত। জয় ত্ৰিদশৰ সেৱ অদিতিৰ সুত, হৰিক সহায় কৰি মথিলা অমৃত। দানৱ গণক যিনি লন্ত ঘোৰ হৰণে, শংকৰে ৰচিলা পদ কৃষ্ণৰ চৰণে। দুৰ্বাসাৰ অভিশাপ স্বৰ্গৰ পৰা লক্ষ্মী ভ্ৰষ্ট। পৰীক্ষিত ৰাজা শুক মুনি তপচিলা, যেন মতে হৰি ক্ষীৰ সাগৰ মথিলা। অমৃত পাইলা যেন মতে দেৱগণে, কহিউক কথা মই শুনো ৰংগ মনে। তোমাৰ মুখৰ কথা সাক্ষাতে অমৃত, আৰু গোবিন্দৰ গুণ কথায় অলংকৃত। হে ৰাম যতে কহুনো শুনিবা কজাই মতি, অমৃত পিয়ন্তে যেন নখন্দে টিপিটি। হেন শুনি মুনি পৰীক্ষিত কবদহতি, কৃষ্ণৰ কথাত ধন্য সম্পজিল মতি। ধন্য ধন্য নৃপবৰ কৌৰৱ নন্দন, শুনা সাৱধানে কথা অমৃত মন্থন। পূৰ্বত দুৰ্বাসা বাসৱক দিলা শাপ, শ্ৰীহত ভৈলা ইন্দ্ৰ গুচিল প্ৰতাপ। এৰিলন্ত মহালক্ষ্মী তিনিও লোকক, পৰিল দুৰ্ভিক্ষ ভৈল প্ৰজাত মৰক। এৰিলন্ত ব্ৰত বিধি যত যজ্ঞ যাগ,
সঞ্জীৱে নপান্ত দেৱ গণে যজ্ঞ ভাগৰ। হে ৰামে ভৈলন্ত দুৰ্বল হবে শুকাইল শৰীৰ পথত ভ্ৰমন্তে কাৰো ভৰি নাযায় থিৰ। লক্ষ্মী এৰিলাত হবে ভৈলা নিৰাহাৰ ছিদ্ৰ পাই দানৱে দেৱক নীলাধাৰ। চতুৰংগে সেনাগণ সাজি বলিৰাই মহাকূপে আতুপে স্বৰ্গক গৈলা ধাই। হে ৰাম দেখি ত্ৰিদক সহিতে যুদ্ধ দিল দেৱ দানৱৰ ঘোৰ সংগ্ৰাম মিলিল। ভৈল যেন প্ৰলয় প্ৰজাৰ ক্ষয়ংকাৰ পৰিল অনেক সেনা দৈত্য দেৱতাৰ। দেৱৰ শৰত যিটো দৈত্য যাই মহৰি শুক্ৰে জীয়াৱন্ত তাক সঞ্জীৱনী কৰি। স্মৰণ মাত্ৰকে যেন উঠিবহে জাগি অস্ত্ৰ ধৰি যাই দুনাই দেৱতাক লাগি। হে ৰামে দানৱৰ ঘৰত পৰস্ত যত দেৱ সমূলি মৰন্ত আৰু নিজীৱন্ত কেৱ। স্বভাৱে নিৰ্মল দেৱ দুৰ্বাসাৰ সাপে পৰি অনুতন্ত দেৱতাৰ একোলোকে। একদিকি কৰি দেৱ তাকনেই মাৰি পলাইল ত্ৰিদশ দানৱ তৰণ হাৰি। দাৰুণ দানৱ গণে দেৱক ভংগাইল কৰিলা উচনয় অমৰাৱতী লুৰি খাইল। হে ৰাম দেৱৰ সৰ্বস্ব কাঢ়ি লৱে ঘৰ গৈ মহাবৈৰ ভাৱত ঘৰত দেহ জুই। ঘূৰি পুৰি চাৰাখাৰ কৰি সুৰ পৰ দুনাই পালা পাতালক গৈল যতে কয় অসুৰ। হে ৰাম দুৱাই পলাই ত্ৰিদশ দেৱ ভোলাই এক স্থান কৰন্ত আলোচ যত দেৱতা প্ৰধান। ইন্দ্ৰ চন্দ্ৰ বায়ু সূৰ্য কুবেৰো বৰুণ নাই সুস্থ মন হবে ভৈলা চেৰণ। গুণী গান্ধী নোৱাৰি কৰিবে কিছু থিৰ ব্ৰহ্মাৰ পাকক চলি গৈলা ধীৰে ধীৰ। মেৰুৰ শিখৰে আছে ব্ৰহ্মাৰ ভুৱন কটু ক্ষণে গৈয়া তাক পাইলা দেৱগণ। বহিয়া আচন্ত ব্ৰহ্মা পদ্মখন ভিৰি নিবিড় মানসে মাধৱক ধ্যান কৰি। চতুৰ্ভীতি বেহি গিদ্ধ মুনি স্তুতি কৰে মুতি ধৰি উপাসন্ত যত চৰাচৰে। হেহি ব্ৰহ্মা সভাত অতি দক্ষয় উপসন্ন দণ্ডৱতে পৰিণমি ব্ৰহ্মাৰ চৰণ। কান্দি কান্দি দেৱ হবে দিলা দুখে সাহাকি অসুৰৰ সন্তে আৰু কিবা আচুৰাখি। হে ৰাম কৰিলা উচন অমৰাৱতী লুৰি পুৰি যতে কহৰ বছ মানে নীলা খানি কুৰি। সুধা হাতে ঠাই নাই যাইব কোন পুৰি দৈত্যৰ হাতত হবে বুদ্ধি ভৈল চুৰি। হে ৰামে শুনা প্ৰজাপতি আৰু কেন দিন ঘাটি বোকাৰ ওপৰে হেন দিলা হাকুৱাতি।
পাপিষ্ঠ দুৰ্বাকাৰী কি আহি দিলা সাপ শ্ৰীগত ভুলাইটো হেন হৃদি তাপ পাইলে ককু লক্ষ্মী আহি তিনিও লোক কহ পৰিল দুৰ্ভিক্ষেৰ প্ৰজা এৰিলা ধৰ্ম ক নকৰয় লোকে আৰু একো যজ্ঞ দান খাইবা কোন পাই নিৰাশাৰে যাই প্ৰাণ শৰীৰ দুৰ্বল ভৈল দুৰ্বাসৰ হেতু আছো কজু জীবু নিৰাশাৰে যাই ধেতু তুমি বিনা বিধি দেৱতাৰ ত্ৰাণ নাই চিন্তি উপায় হবে সৃষ্টি নষ্ট যাই হে ৰামে দেখি প্ৰজাপতি চক্ষু মেলি চাইলা পাছে দেখোন ত্ৰিদশে দণ্ডৱতে পৰি আছে নিঃশৃক নিষ্প্ৰভয়াতি দানৱ কদৰে দুৰ্বাসাৰ সাপে আহাকু নিৰাশাৰে মৰে ব্ৰহ্মাদি দেৱতাৰ দ্বাৰা শ্ৰী হৰিকৃষ্ণ শৰীৰ দুৰ্বল ভুইলা শুকাই গইলা চহৰ্ম হেন দেখি ব্ৰহ্মাৰ মনত মহামৰ্ম হাঁহ দেৱতাৰ ভুইল হেনকে বিপত্তি উঠা উঠা দেৱগণ উঠা সুৰপতি হে ৰামে সাধিবা কপাৰো মই হবে প্ৰতিকাৰ কিন্তু হুৰাহুৰ হবে স্বজন আমাৰ এখনে কৰিব পাৰ দৈত্যৰ মানুহ ভৰি উভাৰি বুকে নমতে হাতে ৰুই তুমি আমি কৃত পক্ষী যত তৰু তৃণ বিষ্ণুৰেহে অংশ হবে সজে ৰাতি দিনৰ যত চৰাচৰ কৰি বিষ্ণু আশা ৰাখি তাহান্ত হৰণ পক্ষী দেও দুখ সাক্ষী তথাপিতো ইটো কাম লাগিল আমাতে যাক নমাৰিয়া হাতে তাক মাৰো ভাতে উঠিও কদেৱগণ বৈকুণ্ঠক যাওঁ দৈত্যৰ বিচেষ্টা হবে বিষ্ণুত জনাওঁ হে ৰামে মাধৱত পৰে গতি নাহিকে আমাৰ মাধৱেহে সাধি বহি হাৰ প্ৰতিকাৰ হেহি বুলি প্ৰজাপতি শংখ জানে চৰি ত্ৰিদশ সহিতে বৈকুণ্ঠক গৈ লৰি আছে বিষ্ণুপুৰী সত্য লোকৰ ওপৰে ত্ৰিদশে সহিতে প্ৰৱেশিলা সৃষ্টি কৰে শংখ এৰি ব্ৰহ্মা পাছ হুয়া ভূমি পায় শান্ত কৰিয়া ভৈল পবিত্ৰ স্বভাৱ ধুতি বস্ত্ৰ পিন্ধি দেৱগণ এক হাৰি আগ ধৰি ব্ৰহ্মাক বখিলা জানো পাৰি বিষ্ণু দৰ্শন অভিলাষে প্ৰজাপতি ত্ৰিদশ সহিতে পাছে আৰম্ভিলা স্তুতি হে ৰাম নমো নমো নাৰায়ণ অনাদি অনন্ত জগত কাৰণ অন্তৰ্যামী ভগৱন্ত যাৰ মায়াময়ীটো সংসাৰ নিৰ্মাণ ত্ৰাহি ত্ৰাহি মহাহৰি পুৰুষ প্ৰধান যাৰ হীৰ ভাগ গুইল গগন মণ্ডল অগ্নি যাৰ মুখ ভৈল পদৰ খাতল চক্ষু ভৈল দিবাকৰ চন্দ্ৰ ভৈলা মন নমো ব্ৰহ্ম ৰূপ হৰি শুয়ো কুপ্ৰসন্ন
চাৰি বেদে চাৰি ভুজ সমুদ্ৰে উদৰ যথৰথ ঘূৰি আছা যত চৰাচৰ অংশে অৱতৰি কৰা সৃষ্টি কৰক্ষণ ত্ৰাহি ত্ৰাহি হুয়ো হৰি আমাত প্ৰসন্ন হে ৰামে যাহাৰ মুখত হন্তে ভৈলন্ত ব্ৰাহ্মণ বাহুত ক্ষত্ৰিয় জাতি হৈল উত্তপন গুৰুত পাৱত বৈশ্য শুদ্ধ হৈল জাত ত্ৰাহি ত্ৰাহি হৰি হুয়ো প্ৰসন্ন আমাত মহাভয় ভীত হুয়াই আমি দেৱগণ তোমাৰ চৰণে আহি পখিলো শৰণ তুমি বিনায়ন গতি নাহি নাৰায়ণ ভকত জনক নাথ দিয়া দৰিখন তুমি হে সমস্ত দেৱতাৰ জীৱ প্ৰাণ সংকট বেলাত বাৰে বাৰে কৰা ত্ৰাণ হে ৰাম যত দুখ পাওঁ ইবাৰৰ নাই লেখা খন্দু দুৰ্গতি দামোদৰ দিয়া দেখা বিস্তৰ কৰিলা তুতি আৰু সৃষ্টি কৰে তাক নকহিলো পদ বাহুল্য কদৰে মনেও সৰ্বজন মন থিৰ কৰি পাতক চাৰুক ডাকি বোলা হৰি হৰি মনেও সৰ্বজন মন থিৰ কৰি পাতক চাৰুক ডাকি বোলা হৰি হৰি কৃষ্ণ শংকৰ গুৰু হৰি হে ৰাম